দৰ্শকসকল, আমি আজি আহিলো এখন মানে পথাৰলৈ জানকীশৰ লগত অকণমান ফুৰিবলৈ। আপোনালোকক এনেই সামান্য দুটামান কথা ক'ব খুজিছোঁ, বিশেষকৈ ইতিহাসৰ কথা নহয়। আমি এতিয়া আনন্দ কৰি আছোঁ একেবাৰে, বা গৰু আপোনালোকে পিছফালে দেখিছে, এখন মানে গৰখীয়া তলি, বেলেগ ধুনীয়া লাগিছে চক। আৰু জানকীশ, মই অনুৰোধ জনাম তোমাক, অঁ জানকীশ, তোমাক মই এটা অনুৰোধ জনাম যে দৰ্শকসকলৰ কাৰণে তুমি এটা বিহু গোৱা, যিটো গৰুৰ লগত সম্পৰ্ক থাকিব বা আমাৰ কৃষিজীৱী সমাজখনৰ লগত সম্পৰ্ক থাকিব, বিহু এটা এফাকি গাই দিয়ে। আমি এই বিহু ফাকিকে আজি আমি ভিডিঅ'টোত দৰ্শকসকলৰ কাৰণে আমি আগবঢ়াম। ঠিক আছে, ধন্যবাদ ককাইদেউ, মই গাবলৈ চেষ্টা কৰিছোঁ। অকণমান গৰুখিনি দেখালে ভাল হয়, উপলক্ষ। অঁ ঠিক আছে, অলপ এইফালে লওঁ। ঐ কলিয়া ডাৱৰে কান্দে সুৰে সুৰাই, কান্দে সুৰে সুৰাই, হালুৱাৰে মুখলৈ, হালুৱাৰে মুখলৈ চাই, ঐ সৰুৰে পৰা গৰু চৰাই চৰাই, গৰু চৰাই চৰাই, বয়সনো মোৰ ভতিয়াই, বয়সনো মোৰ ভতিয়াই যায়। ধন্যবাদ, বঢ়িয়া বঢ়িয়া, খুব ভাল হ'ল। আৰু দৰ্শকসকল, আমি এই ভিডিঅ'টোত এই গৰুৰ আমি যিটো পাল, গৰু পাল আমি ভিজুৱেল লৈছিলোঁ, আৰু আপোনালোকক আমি ভিডিঅ'টো দেখাব খুজিছোঁ। আৰু গৰু পালটো দেখাই আমি ভিডিঅ'টো, এই গৰু পালটোৱে আমি সামৰণি মাৰিম। ধন্যবাদ, ধন্যবাদ। Hello. Give me a